আজি মূল্য বৃদ্ধিৰ ওপৰত আমি অসম তৃণমূল কংগ্ৰেছে আৰম্ভণিৰ পৰা যেতিয়াৰ পৰা অসমত তৃণমূল কংগ্ৰেছ আৰম্ভ আজি প্ৰায় এবছৰ ধাৰাবাহিকভাৱে আমি মূল্য বৃদ্ধিৰ ওপৰত বিভিন্ন সময়ত বিভিন্ন আন্দোলন কৰি আহিছোঁ আৰু শেহতীয়াভাৱে যে গেলাতে টেঙা যেতিয়া বিজেপি চৰকাৰে দিলে যে এই শেহতীয়াভাৱে চাউলৰ দাম দালিৰ দাম মিঠাতেলৰ দাম মাটিমাহৰ দাম আগতেতো আকাশবন্দী হৈ আছে আৰু আকাশবন্দী কৰি প্লাছ মেডিচিনৰ দাম 20% বঢ়ালে আৰু বহুত মানুহ আমি খবৰ পাইছোঁ পইচাৰ অভাৱত ঔষধ কিনিব পৰা নাই ঔষধ কিনিব নোৱাৰি তেনেকেই মৃত্যুবৰণ কৰিছে এনেকুৱা এটা অৱস্থা হৈ গৈছে আৰু বহুত মানুহ এতিয়া আমি খবৰ পাইছোঁ এসাঁজ খাই যে এসাঁজ খাবলৈ পোৱা নাই এতিয়া গতিকে আমি সেইকাৰণে আমি শেহতীয়াভাৱে যোৱা 10 আগষ্টৰ তাৰিখে সমগ্ৰ অসম জুৰি আমি আৰু এটা মূল্য বৃদ্ধিৰ ওপৰত আমি আন্দোলন কৰিছিলোঁ আৰু সকলোবিলাক জিলাত আমি কৰিব লাগিছিল প্ৰায়বিলাক জিলাই কৰিছে আৰু কিছুমান জিলাই বৰষুণ বানপানী এনেকুৱা অসুবিধাৰ কাৰণে কেইখনমান জিলাই কৰা নাইকিয়া 12-13খন জিলাই সেইখিনি জিলাই 15 আগষ্টৰ পিছত তেওঁলোকে কৰি নিদিয়ে এতিয়া এইটো ইলেকশ্যন কমিশ্যনে যিহেতু ফাইনেল ডিক্লেয়াৰ কৰিলে এতিয়া আৰু কোনো বিকল্প নাইকিয়া এতিয়া এইটো আমি মানি ল'ব লাগিব কিন্তু আমি তৃণমূলে ৰাইজক আমি এইটোৱেই আহ্বান জনাম যে খচৰাখনক যেতিয়া সমগ্ৰ ৰাইজৰ দল মত বিভিন্ন সংগঠন সকলোৱে আৰু বিশেষকৈ খিলঞ্জীয়া সংগঠনবিলাকে সকলোৱে এই খচৰাখনৰ বিৰোধিতা কৰিছিল আৰু খচৰাখন অসমীয়া জাতিৰ স্বাৰ্থত নহয় বুলি কৈছিল কিন্তু সেই কথাবিলাক নিৰ্বাচন আয়োগে নুশুনিলে সম্পূৰ্ণৰূপে বিজেপিৰ শ্ৰুতলিপিত নিৰ্বাচন আয়োগে একপক্ষীয়ভাৱে অসমৰ ৰাইজৰ জনমতক উপেক্ষা কৰি একমাত্ৰ বিজেপিৰ স্বাৰ্থ সিদ্ধিৰ বাবে তেওঁলোকে এই খচৰাখন তেওঁলোকে ফাইনেল কৰিলে সামান্য ন্যূনতম সংশোধনী ঘটাই গতিকে এতিয়া ৰাইজৰ কোনো উপায় নাই এইখন মানিব লাগিব মাত্ৰ ৰাইজৰ হাতত এটা উপায় আছে আমি ৰাইজক আহ্বান জনাইছো যে ৰাইজে ইয়াৰ বিৰুদ্ধে যোগ্য প্ৰত্যুত্তৰ দিব পাৰিব নিৰ্বাচন 24ৰ নিৰ্বাচন আহি আছে 24ৰ নিৰ্বাচনত ৰাইজে যদি এই নিৰ্বাচনী আয়োগে অসমৰ ৰাইজৰ মান মৰ্যাদা অসমৰ ৰাইজৰ আৱেগ অনুভূতিক যিধৰণে ভৰিৰে মোহাৰিলে ইয়াৰ যোগ্য প্ৰত্যুত্তৰ 24ত ৰাইজে দিয়ক বিজেপিক উত্থাপ কৰক আৰু 26ত সমগ্ৰ ভাৰতবৰ্ষ আকৌ ডিলিমিটেশ্যন হ'ব আৰু বিজেপিক উত্থাপ কৰিব পাৰিলে 26ত যি ডিলিমিটেশ্যন হ'ব সেই ডিলিমিটেশ্যন আমি তেতিয়া ৰাইজৰ আশা আকাংক্ষা প্ৰতিফলিত কৰি আমি সেই ডিলিমিটেশ্যন আমি কৰিম